এ পি পি এলৰ ষ্টাৰখনলৈ আমি স্বাগতম জনাইছোঁ। কাৰণ ৰাজনৈতিক দলে ৰাইজৰ ভাল লগোৱাৰ কাৰণে গোটেই কথাবিলাক আমিও লিখিছোঁ, কিন্তু ভাৰতীয় জনতা পাৰ্টীয়ে যিটো লিখিছোঁ সেইটো আমি কেন্দ্ৰত আৰু ৰাজ্যত কৰি দেখুৱাইছোঁ। ইউ পি পি এল এতিয়ালৈকে আমাৰ কাৰণে এক্সপেৰিমেণ্টেল সেই প্ৰক্ৰিয়াত আছে, এক্সপেৰিমেণ্ট প্ৰক্ৰিয়াত আছে। তেওঁলোকৰ এতিয়ালৈকে ৰাজনৈতিক তেনেকুৱা বহুত অভিজ্ঞতা তেওঁলোকৰ নাই, গতিকে সুন্দৰ সুন্দৰ কথাবিলাক লিখিব পাৰে। 10,000 নহয়, ইয়াত 1,00,000 চাকৰি দিম বুলি তেওঁলোকে ক'লেও আজি আমাৰ যিটো ভাৰতীয় জনতা পাৰ্টীৰ প্ৰতি ৰাইজৰ যিটো আস্থা আৰু বিশ্বাস সেইটো কম নহয়। কাৰণ ভাৰতীয় জনতা পাৰ্টীয়ে কেন্দ্ৰত চৰকাৰ আৰু দিছপুৰত চৰকাৰৰ জৰিয়তে যিখিনি উন্নয়নৰ এটা নতুন ধাৰা প্ৰৱৰ্তন কৰিবলৈ সক্ষম হৈছে, সেইটোৱে বি টি চিবাসী ৰাইজৰ মানে মন জয় কৰিবৰ কাৰণে যথেষ্ট। আৰু আমি এইবাৰ নিশ্চিতভাৱে বি টি চিত বিজেপি চৰকাৰ প্ৰতিষ্ঠাৰ দিশে অগ্ৰসৰ হৈছোঁ। গতিকে আমি ইয়াত 15 বছৰ যি সেই অভিশপ্ত দিনবোৰ চলিল তাৰ আমি অন্ত পেলোৱাটো বিচাৰিছোঁ, আৰু ৰাইজে এইবাৰ সেই সংকল্পেৰে আগবাঢ়িছে। গতিকে ইউ পি পি এল দলৰ যিখন মানে ঘোষণা পত্ৰ বা মেনিফেষ্টো তালৈ আমি স্বাগতম জনাইছোঁ। এতিয়ালৈকে ইউ পি পি এল দল ভূমিষ্ঠ হৈছে মাত্ৰ, গতিকে ইউ পি পি এল দলৰ ৰাজনৈতিক অভিজ্ঞতা লোৱাৰ কাৰণে তেওঁলোকে কিছু সময় ৰাইজৰ লগত কাম কৰক, ৰাইজৰ লগত থাকক, তাৰপিছত লাহে লাহে বাকী কথাবিলাকৰ ওপৰত তেওঁলোকে প্ৰতিক্ৰিয়া দিয়াটো উচিত হ'ব বা উপযোগী হ'ব। ইউ পি পি এল দলৰতো ইমান বয়স হোৱা নাই, আৰু এতিয়াতো 85 চন নাই ন, 85 চনত আবেগত অসমৰ ৰাইজে এ জি পিক ভোট দিছিল, আৰু তেতিয়াও নিৰংকুশ সংখ্যাগৰিষ্ঠতা পোৱা নাছিল, মাত্ৰ 58 আসন পাইছিলে, যিটো সময়ত অসমৰ একেবাৰে শদিয়াৰ পৰা ধুবুৰীলৈকে মানুহ মানে একেবাৰে আবেগত বিভোৰ হৈ ভোটদান কৰিছিল। আজিতো সেই পৰিৱেশ নাই, 85ৰ পৰা 20লৈকে 35 বছৰ পাৰ হৈ গ'ল। গতিকে 35 বছৰত অসমৰ জনতা বহুত তেওঁলোক পৰিপক্ক হ'ল, মেচিউৰ্ড হ'ল। গতিকে এতিয়া কাক ভোট দিব লাগে, কিয় ভোট দিব লাগে, তিনিটা ইঞ্জিনৰ কথা কৈছোঁ আমি, দিল্লীত বিজেপি, দিছপুৰত বিজেপি, কোকৰাঝাৰতো বিজেপি। গতিকে কোকৰাঝাৰতো বিজেপিৰ ইঞ্জিন লগোৱাৰ কাৰণে বি টি চিবাসী ৰাইজ সাজু হৈছে।